বন্ধুসকল, এটা ফার্মৰ লাভ আৰু লছ ডিপেণ্ড কৰে অনলি পোৱালিৰ কোৱালিটিৰ ওপৰত। বন্ধুসকল, যদি কোৱালিটি বেয়া হয় পোৱালিৰ, তেনেহলে আপোনাৰ ফার্মত আপুনি কেতিয়াও লাভবান হ'ব নোৱাৰিব। কাৰণ পোৱালিৰ কোৱালিটি বেয়া হলে পোৱালি মর্টেলিটি বেছি হ'ব আৰু সঠিক সময়ত আপোনাৰ ওজন নাহিব। বন্ধুসকল, সঠিক সময়ত দানা খুৱাই যদি ওজন নাহে, তেনেহলে সেইখন ফার্মত আপুনি কেতিয়াও 2-4 টকা উপার্জন কৰিব নোৱাৰিব। সেইকাৰণে বন্ধুসকল, আপুনি জোৰ পৰা পোৱালি নিকিনক, কিয় কোৱালিটি চাব, পোৱালি আপোনাৰ এ গ্ৰেড পোৱালি চাব। যদি আপোনাৰ মর্টেলিটি বেছি হৈ যায়, সেই পোৱালিৰ কোৱালিটি বেয়া হলে মর্টেলিটি নিশ্চয় বেছি হ'বই। বন্ধুসকল, ইয়া চাওক, আপোনালোকে আমাৰ যিটো ভিডিঅ'ত পোৱালি দেখুৱাই আছোঁ, এইবিলাক পোৱালি অৰিজিনেল এ গ্ৰেডৰ পোৱালি হয়। আপোনালোকে এই ধৰণৰ পোৱালি ক্ৰয় কৰি ফার্মত আপুনি পোৱালি উঠাব, তেতিয়া আপোনাৰ ফার্মত কেতিয়াও লছ নহয়। এটা পোৱালিও মর্টেলিটি তেনেকৈ নহয়, 2-4টা পোৱালি মর্টেলিটি বেলেগ কথা, কিন্তু আপোনাৰ এনেকৈ আপোনাৰ 20-30টা পোৱালি কেতিয়াও মর্টেলিটি নহয় আৰু সঠিক সময়ত ওজন আহিব। সেইকাৰণে আপোনালোকে যদি পোৱালি দৰকাৰ হয়, লোকেল অৰিজিনেল কুকুৰা পোৱালি, তেনেহলে আমাৰ যিটো নাম্বাৰ দিয়া আছে, নাম্বাৰত যোগাযোগ কৰিব পাৰে। চাওক, এইবিলাক অৰিজিনেল লোকেল কুকুৰা পোৱালি, যদি আপোনালোকৰ অৰিজিনেল লোকেল কুকুৰা পোৱালি দৰকাৰ হয়, তেনেহলে আমাৰ যিটো নাম্বাৰ দিয়া আছে, সেইটো নাম্বাৰত যোগাযোগ কৰি আপুনি এইবিলাক অৰিজিনেল লোকেল কুকুৰা পোৱালি ক্ৰয় কৰিব পাৰিব। ইয়াৰ চাওক, আমাৰ ঘৰত এজন ফাৰ্মাৰে আহি টমটমৰ যোগেদি এইবিলাক পোৱালি ক্ৰয় কৰি লৈ গৈ আছে নিজৰ ফাৰ্মত। চাওক কিমান ধুনীয়া পোৱালি, একদম অৰিজিনেল পোৱালি পাব।